বন্ধুসকল আজি প্ৰথমবাৰ ব্লগ বনাব গৈ আছো আপোনালোকে চাই কেনে লাগিছে ক'ব এণ্ড লাইক কমেণ্ট শ্বেয়াৰ এটা কৰি দিব আমি ওলাই আছো লালুকৰ পৰা ৱে টু অৰুণাচল প্ৰদেশৰ কুম্পা মন্দিৰৰ কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বিৰতি আগলৈ চাই থাকক গৈ পালো ফাইনেলি গুম্পা মন্দিৰ বলক আমি ভিতৰৰ পৰিৱেশ চাওঁ এইটোৱে হয় অৰুণাচল প্ৰদেশৰ ইটানগৰত থকা গুম্পা মন্দিৰ কি সুন্দৰ পৰিৱেশ কি ধুনীয়া লোকেশ্যন ৱাও ৱাহ আপোনালোকে আহক চাওক অৰুণাচলৰ ইটানগৰত থকা গুম্পা মন্দিৰ আহক সকলোৱে এবাৰ চাই যাওক কেনেকুৱা কি সুন্দৰ পৰিৱেশ ৱাহ ৱাহ কি ধুনীয়া বলক আমি চিৰি দি উঠো এতিয়া ওপৰলৈ গৈ থাকোঁ এয়া কি ধুনীয়া লোকেশ্যন চাওক মন্দিৰৰ বাহিৰৰ দৃশ্য বাহিৰ মানে ভিতৰৰ গ্ৰাউণ্ডৰ দৃশ্য চাওক আপোনালোকে কেনেকুৱা লাগিছে কি ধুনীয়া আমি প্ৰায় আহিয়ে থাকোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে লাষ্টলৈ চাই থাকক মজা লাগিব কি ধুনীয়া লোকেশ্যন কি পৰিৱেশ আমাৰ আগে আগে গৈ আছে আমাৰ মইনা কলিজা মই পিছে পিছে কেমেৰা লৈ গৈ আছো পিছফালে ঘূৰি দিয়া পিছফালে ঘূৰি দিয়া পিছফালে ওপৰত আছেতো পাহাৰৰ তলৰ পৰা খোজকাঢ়ি আহোঁতে অলপ বাগৰ লাগিলে এতিয়া আমি অলপ জিৰাই ল'ম তাৰ পাছত আকৌ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম গৈ থাকক ভিডিঅ'টো চাই থাকক এইফালে ভিতৰত হেৰি এইফালে কি বঢ়িয়া লোকেশ্যন